Okay, let's unbox. Okay, ये खुला है से already half unboxed. वैसे user guide, user manual, warranty card I think. पूरे जाए. Okay. Side to kilo. Saya shooting ko connect kari to mic amplifier lagwa kona ito eta ase na Boya microphone dighol ase khana hini dighol soundor quality to bar dekhai dim yes itu kenake connect kori side itu noise cancel itu noise to protect korar karone control korar karone itu clip to logai logar karone t-shirt or okay lagi gol okay itu lagi itu noise cancel itu बहुत सॉफ्ट है तो ये तो नहीं टूपी नीचे नहीं तो और का मन धीरे धीरे दिखेगा यस ये हो गल যদি মাইক থাকে সাউন্ড সিস্টেমৰ লগত এম্প্লিফায়াৰৰ লগত কানেক্ট কৰিব লগা হয় তেতিয়াহ'লে এইটো আকৌ ইয়াতে কানেক্ট হৈ যাব এইটো ইয়াতে এনেকৈ লগাই এম্প্লিফায়াৰত লগাই দিলে হৈ যায় দ্যাটছ অল অ'কে এতিয়া আমি অডিঅ' কোৱালিটিটো টেষ্ট কৰিব ওলাইছোঁ Boya BY-M1 Pro এতিয়া আপোনালোকে যেটো সাউন্ড কোৱালিটি শুনি আছে হেতু হৈছে Boya BY-M1 Pro আৰু এটো ইয়াতে আমাৰ দুটা মোড আছে আগৰ আমাৰ যেটো ভাৰ্জন আছিল BY-M1 হেইটাতে আমাৰ কি আছিল এৰে 0 ডেসিবেল আৰু 10 ডেসিবেল আছে আগতে এটো অপচন নাছিলে আগৰ Boya মাইক্ৰোফোনত এতিয়া Pro কি হৈছে আমি যদি এতিয়া নয়েজি এৰিয়া এটা ৰেকৰ্ড কৰোঁ তেতিয়াহলে আমি এটো 10 ডেসিবেল কৰি লব পাৰো এটা মই এটো নরমালত কৰিছো মানে 0 ডেসিবেলত এটো যদি আমি -10 ডেসিবেল কৰি দিও তেতিয়াহলে সাউন্ড কোৱালিটিটো চাব আপোনালোকে ওকে এতিয়া মই এটো -10 ডেসিবেল কৰিছো এতিয়া চাগে নয়েজ কেনেকুৱা নয়েজৰ ক্ষেত্ৰত কিমানখিনি ক্লিয়াৰিটি আহিছে আপোনালোকে গম পাইছে তো এতিয়া এই নয়েজ ক্যান্সেলেশন যেটো পাৱাৰ হেতু -10 ডেসিবেলত নিশ্চয় বেছি হ'ব টেস্টিং কৰিলো আমি আৰু খুবেই ভাল মাইক্ৰোফোন এক্সপেৰিয়েন্সৰ ফালৰ পৰা ক'লে তো মই আৰু কেইদিনমান ইউজ কৰো তাৰ পিছত এক্সপেৰিয়েন্সটো জনাম বাৰু আশা কৰো ভিডিওটো ভাল পাব